স্থানীয় শিক্ষাগুৰুসকল জনাই আছোঁ এটা খুব গুৰুত্বপূৰ্ণ খবৰ যে সমগ্ৰ শিক্ষাৰ ফালৰ পৰা পাঁচদিনীয়া এটা ট্ৰেইনিঙৰ খবৰ আহিছে আৰু এইটো ট্ৰেইনিং কেতিয়াৰ পৰা কেতিয়ালৈকে হ'ব আৰু কি বিষয়ত হ'ব সম্পূৰ্ণ আপোনালোকক জনাম তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব ত' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' এইটো চাব পাৰিছে সমগ্ৰ শিক্ষা অফিচ অফ দ্য মিছন ডাইৰেক্টৰ অৰ্থাৎ সঞ্জয় দত্ত এ চি এছ এক্সিকিউটিভ ডাইৰেক্টৰ সমগ্ৰ শিক্ষাত তেখেতৰ ফালৰ পৰা আহিছে টু দ্য ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰছ সমগ্ৰ শিক্ষা অল ডিষ্ট্ৰিক্ট অৰ্থাৎ প্ৰত্যেক জিলাৰ ডিষ্ট্ৰিক্ট কৰ্ডিনেটৰসকললৈ আহিছে এই মেছেজটো ছাবজেক্টটো কি লিখিছে চাওক ৰিগাৰ্ডিং ৰি চিডুল অফ ফাইভ ডে' জোন লেভেল ট্ৰেইনিং ৰেচিডেঞ্চিয়েল ট্ৰেইনিং অফ ৰিচ'ৰ্চ পাৰ্চন এণ্ড ফাইভ ডে' ব্লক লেভেল নন ৰেচিডেঞ্চিয়েল টিচাৰ্ছ ট্ৰেইনিং অন দ্য ইমপ্লিমেণ্টেশ্যন অফ নিপুণ অসম এফেলেন ত' নিপুণ অসম আৰু এফ এল এন সম্পৰ্কীয় পাঁচদিনীয়া ট্ৰেইনিং যিটো গৰমৰ বন্ধত পিলোৱা হৈছিল এইটো আকৌ ৰিছেডল কৰা হৈছে এইটো আচলতে গৰমৰ বন্ধত নহয় পিছতে হ'ব আপোনালোকে চাই লওক কেতিয়াৰ পৰা কেতিয়ালৈকে হ'ব এইটো নাম্বাৰটো দি আছে পঁচিছ জুন তাৰিখে এই নাম্বাৰমতে দিছে ছাৰ মেডাম উইথ ৰেফাৰেঞ্চ টু দ্য ছাবজেক্ট চাইটেই ডে ষ্টব এণ্ড দ লেটাৰ আণ্ডাৰ ৰেফাৰেঞ্চ ইউ আৰষ্টু কণ্ডক দ ফাইভ ডে জোন লেভেল ৰেচিডেঞ্চিয়েল ট্ৰেইনিং অফ ৰছ পাৰ্চন ফ্ৰম ফাষ্ট আগষ্ট টু ফিফ্ট আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ গৰমৰ বন্ধ শেষ হোৱাৰ লগে লগে একৰ পৰা পাঁচ আগষ্টলৈকে ৰিচৰ্চ পাৰ্চন যিসকল আছে সমল ব্যক্তি তেওঁলোকৰ পাঁচদিনীয়া জোন লেভেল ৰেচিডেঞ্চিয়েল ট্ৰেইনিং হ'ব অৰ্থাৎ পাঁচদিন তেওঁলোকে থাকি পেলাই ট্ৰেইনিং কৰিব লাগিব এণ্ড দ্য ফাইভ ডে ব্লক লেভেল নন ৰেচিডেঞ্চিয়েল টিচাৰ্ছ ট্ৰেইনিং অন দ্য ইমপ্লিমেণ্টেশ্যন অফ নিপুণ অসম এফেলেণ্ট ফ্ৰম ছিক্সটিনথ টু টুৱেণ্টি এইট আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইন টু বেটছেছ আৰু যিটো ব্লক লেভেলৰ ট্ৰেইনিং নন ৰেচিডেঞ্চিয়েল অৰ্থাৎ এইটো থাকিব নালাগে স্কুল ডেইলি ডেইলি গৈ পেলাই বেলেগ স্কুলত দিব য'ত চেণ্টাৰ দিয়া তাত পাঁচদিন ট্ৰেইনিং কৰিব লাগিব সেইটো চলিব ষোল্লৰ পৰা আঠাইছ আগষ্টলৈকে দুটা বেটছত ত' এইটো মনত ৰাখিব প্ৰথমটো ৰিচ'ৰ্চ পাৰ্চনসকলৰ এক আগষ্টৰ পৰা পাঁচ আগষ্টলৈ আৰু শিক্ষাগুৰুসকলৰ হ'ব ষোল্ল আগষ্টৰ পৰা আঠাইছ আগষ্টলৈ দুটা বেটছত দ্য আদাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছ উইল ৰিমেইন ছেইম এজ পাৰ গাইডলাইন লেটাৰ অলৰেডি চেণ্ড টু য়ৰ ডিষ্ট্ৰিক্ট ষ্টেইটেই ডেৱ গতিকে ইয়াত যেনেকৈ দিয়া আছে সেইমতে যাতে গাইডলাইন মতে ট্ৰেইনিংবিলাক কৰে সেইকাৰণে নিৰ্দেশ দিয়া হৈছে দিছ ইজ ফৰ ইয়াৰ ইনফৰ্মেশ্যন এণ্ড নেচেচাৰী একচন গতিকে ডিষ্ট্ৰিক্ট মিছন ডাইৰেক্ট ক'অৰ্ডিনেটৰ তেখেতক এইটো জনাইছে তেওঁ যাতে কামখিনি সুচাৰুৰূপে সম্পাদন কৰে এইটো চাব পাৰিছে তো এইখিনি আছিলে এফ এল এন ট্ৰেইনিং সম্পৰ্কীয় এটা গুৰুত্বপূৰ্ণ ন'টিছ যিটো সমগ্ৰ শিক্ষাৰ পৰা আহিছে তো আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব থেংক ইউ